সেইটো এই যে ছোৱালীজনীৰ মা দেউতা মানে ঘৰত নাছিল, গৈছিল মানে খেতিত মানে কাম কৰিবলৈ, আৰু মেট্ৰিকৰ ৰিজাল্ট ওলোৱাৰ পিছত মানে বেয়া হ'ল তাইৰ। বেয়া হোৱাৰ পিছত মানে চাগে মনত দুখ পালে, দুখ পোৱাৰ পিছত মানে এনেকুৱা ঘটনা কৰিলে। ঘৰত কোনেও নাছিল, মানে সৰু সৰু ল'ৰা ছোৱালী আছিল, মানে তাৰ ভণ্টি এজনী আছে ইমান সৰু, তাইহে আছিল বোলা। ঘটনা আপোনাৰ সঠিকতে ক'ব নোৱাৰোঁ, 10টাৰ পাৰে হৈছিল হ'বলা। অঁ, ৰিজাল্ট দিয়াৰ পাছত মানে চিলডুবি হাই স্কুল। ছোৱালীজনীৰ নাম এনে গাঁৱালীয়াততো সোনিয়া বুলি মাতে, কিন্তু স্কুলৰ নাম হা অ' প্ৰিয়া, প্ৰিয়া কুমাৰী, প্ৰিয়া চৌহান এনে হয়, কিন্তু প্ৰিয়া কুমাৰীহে লিখে হ'বলা। নহয়, ফাৰ্ষ্ট মানে দিছিল মানে যোৱা বছৰ, যোৱা বছৰ দিছিল, মেট্ৰিক বেয়া হৈছিল আৰু ৰি দিছিল, আকৌ বেয়া হ'ল, সেইকাৰণে চাগে এনেকুৱা কাম কৰিলে। নাই নাই, ঘৰৰ কোনো প্ৰেছাৰ নাই, নাই। এইটোতো আকস্মিক হৈছে, আমি বহুত সময়লৈ গম পোৱা নাছিলোঁ, কাৰণ ৰিজাল্টটো অনলাইনত দিছে যে, অনলাইনত আমি ৰিজাল্ট লোৱাত ব্যস্ত আছিলোঁ, ৰিজাল্ট লৈ শেষো হৈছে, তাৰপিছতেই গম পালোঁ যে কোনোবাই আহি, কাৰণ মই কথাটো মানুহৰ মুখে মুখে আহি স্কুলত ওলালে, আমি ছাৰসকলে প্ৰথমতে গম পাইছিলোঁ, তাৰপিছত আমাৰ ছাৰসকলৰ মাজৰ পৰা দুজনক পঠালোঁ যে অলপ গম লওকচোন কথাটো সঁচা নে মিছা, তেতিয়া তেখেতসকলে ক'লে আহি কথাটো সঁচা, ছোৱালীজনীৰ নাম প্ৰিয়া কুমাৰী। এতিয়া বেছি চোকা বুদ্ধি ছাত্ৰী নাছিল, কিন্তু মধ্যমীয়া আছিল, তাই ফাৰ্ষ্ট টাইমত যদি বেয়া হ'ল আৰু যত্ন কৰিলে নিশ্চয় ভাল হ'ল হয়, দুই এক ছাত্ৰ ছাত্ৰী এতিয়া ছেকেণ্ড ডিভিজন পাইছে, যোৱা বছৰ যি বেয়া কৰা ছাত্ৰ ছাত্ৰীও এইবাৰ ছেকেণ্ড ডিভিজন পাইছে, আৰু এইবাৰতো আমাৰ ৰিজাল্ট যথেষ্টখিনি ভালেই হৈছে, এতিয়া প্ৰথমবাৰলৈ আমাৰ ষ্টাৰ পাইছে, আৰু যোৱাবাৰ এজন ডিষ্টিংচনো আছিলে, গতিকে ৰেকৰ্ডটো মোটামুটি আমাৰ ভালেই। এইবাৰ আপোনালোকৰ কিমান শিক্ষাৰ্থী অৱতীৰ্ণ হৈছিল? অৱতীৰ্ণ হৈছে 84 আৰু পাছ কৰিছে 62, 62, গতিকে সেইফালৰ পৰা পাৰ্চেণ্টেজ মোটামুটি 74% আছে, গতিকে এইখিনিত আমাৰ যথেষ্ট ভালেই লাগিছে। তাৰ ইয়াৰ আগৰ বছৰ যদিও ডিষ্টিংচন পাইছিল, কিন্তু আমাৰ 43%ৰ ভিতৰত আছে, এইবাৰতো আমি যথেষ্টখিনি ভাল ৰিজাল্ট হৈছিল, ভাল ৰিজাল্ট কৰিছোঁ, কিন্তু দুৰ্ভাগ্য যে তাই এনেকুৱা কাম কৰি দিলে, কিন্তু আমি তেওঁলোকক মানসিকভাৱে সবল কৰিবলৈ যত্ন কৰোঁ যে পাছ ফেলটো কেতিয়াবা থাকি যায়, কিন্তু শিক্ষা দীক্ষা লৈ অলপ মানুহ হ'বলৈ যত্ন কৰিব লাগে, তাই সাহসী ছোৱালী হ'ব লাগিছিল, কিন্তু এনেকুৱাটো ইয়াৰ আগত কোনোদিন হোৱা নাই, আমি নিজেও অবাক হৈছোঁ যে কিয় কৰিলে তাই তেনেকৈ।